নমস্কাৰ মই মোৰ সকলো অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই এটা বিশেষ বিষয়ৰ ওপৰত আলোকপাত কৰি আছোঁ আপোনালোকে নিশ্চয় গম পাইছে সেইটো হ'ল অসমীয়া জন্ম মাহ হিচাপত জাতক জাতিকাৰ চাৰিত্ৰিক বৈশিষ্ট্য তাৰ লগত ভাগ্যফল কিছু পৰিমাণে ভাগ্যফলৰ বিষয়ে কৈ আছোঁ ইয়াৰ আগতে মই আগৰ ভিডিঅ'টোত যিসকল জাতক জাতিকা বহাগ মাহত জন্ম পাইছে সেইসকলৰ বিষয়ে কৈছোঁ নিশ্চয় যিসকলে চোৱা নাই চাই ল'ব আৰু যিসকলে চাইছে তাত মোৰ ক'বলগীয়া একো নাই বিশেষ গতিকে মই আজি বিশেষকৈ জেঠ মাহত জন্ম পোৱা যিসকল জাতক জাতিকা জেঠ মাহত জন্ম পায় অসমীয়া মাহৰ মই আগৰ ভিডিঅ'ত কিছু বিশ্লেষণ আগবঢ়াইছোঁ বেৰ ৰছে ইয়াত দীঘল নকৰোঁ এতিয়া অকল মই আপোনাৰ জেঠ মাহৰ জন্ম পোৱা জাতক জাতিকাৰ চাৰি যি বৈশিষ্ট্য তাৰ লগত কিছু পৰিমাণে ফলাফল ভাগ্যফল কেনেকুৱা হ'ব পাৰে মুখ্য কথা হ'ল যদিও আমি কওঁ যে অসমীয়া মা হিচাপত বুলি কোৱা যায় কিন্তু তাত কিন্তু কথা এটা আহি পৰে কি সেই জেঠ মাহত মই কৈছোঁ যে আগৰ ভিডিঅ'টোত চাই ল'ব যেতিয়া ৰবিৰ আইফালে আপোনাৰ বিষ ৰাখি থাকে তেতিয়া অসমীয়া নতুন বছৰত জেঠ মাহ আৰম্ভ হয় গতিকে এই যেতিয়া অসমীয়া মাহৰ যিটো ফলাফল এইবিলাক খাইকৈ নিৰ্ভৰ কৰি ৰবি মই কৈছোঁ যে ৰবি ভিত্তিক যে ৰবিৰ অৱস্থান লৈ পেলাই এইবিলাক আপোনাৰ তাৰ লগত রাশি লগত আন এটা বিশেষ থাকে সেইটা হল নক্ষত্র জিখিনি ফলাফল প্রায় একই হয় যায় কই ফেলে যাওতে চাওতে চাওতে তথাপিত আবার যেহেতু মাহর কথা আইল গতি মানে কে আগের ভিডিওত তো যি জাতক জাতিকার কুন্ডলি নাই চা প্রশ্ন কোথাও যখন জাতক জাতিকার কুন্ডলি নাই যিসকল জাতক জাতিকাৰ নিজৰ সময় নাজানে জন্ম সময় সেইসকল জাতক জাতিকাৰ কাৰণে এইটো বিশেষকৈ ভিডিঅ' বেছি ফলপ্ৰস মানে সেই জাতকসকলৰ কাৰণে বেছি শুভজনক কিয়নো ইয়াত নিশ্চয় গম পায় যে মোৰ জেঠ মাহত জন্ম হৈছে এইটোতো গম পায় সেইফালৰ পৰা জেঠ মাহত জন্ম লাভ কৰা জাতক জাতিকাৰ ফলাফলটো কেনেকুৱা হ'ব পাৰে চাৰ্টিশিষ্ট কেনেকুৱা হ'ব পাৰে বাকীবিলাক বাদ দিয়ক কিন্তু যদি আমাৰ চাব যাওঁ যে এই আপোনাৰ বিষ ৰাখিত বিশেষকৈ মই আগৰে কৈছোঁ যে আমাৰ বিচাৰ পদ্ধতিত মোটামুটি মুখ্যতঃ নটা গ্ৰহ সাতাইছটা নক্ষত্ৰ তাৰ লগত বাৰটা ৰাখি এই তিনিটা লগ লাগিয়ে মানে মোটামুটি ফুলিক জ্যোতিষৰ মুখ্য বিচাৰটো চলি থাকে তাৰ লগত দশাৱন্ধাৰ বেলেগ কথা কিন্তু মুখ্য বস্তু কিন্তু এই তিনিটাত মানে ডিপেণ্ড কৰিবই সেইকেইটাই হ'ল এটা হ'ল কি যে নটা গ্ৰহ এইটো জানে যিহেতু বাৰটা ৰাশি তাৰপিছত সাতাইছটা নক্ষত্ৰ এই সাতাইছটা নক্ষত্ৰ আমাৰ কুণ্ডলী যিটো ৰাশিচক্ৰ কালপুৰ ৰাশিচক্ৰ যিটো কালপুৰ ৰাশিচক্ৰ বুলি কৈছোঁ সেইটো উমতীয়া যিটো সেইটোত এটা ৰাশিচক্ৰত আপোনাৰ নটা চৰণ থাকে তাত তিনিটা নক্ষত্ৰ নটা চৰণ থাকে গতি কেতিয়াবা ইফাল সিফাল হৈ যাব আগে কৈছোঁ মই মুঠতে নটাত হয়তো কেতিয়াবা কাৰোবাৰ চাৰিটা চৰণ কাৰণ কারণ এটা এটা নক্ষত্র কিন্তু চারিটা লৈ গঠন হৈ আছে ৰাখিব এই চাৰিটাৰ ভাগ হৈ যায় কেতিয়াবা আপোনাৰ তিনিটা থাকিব কেতিয়াবা চাৰিটা কেতিয়াবা দুটা কাৰোবাৰ এটা ঠিক এনেকুৱাকৈ কন্ডিশন ঠিক সেই রাখি গাছ বুলি রাখি লগে লগে আপোনাৰ সেই নক্ষত্র থাকি যাব কোন কোন আপনারা কই দিছো আপোনালোকে থাকে মই তাকে কৈছোঁ যে এই ফলাফল মাহ ফলটো বিশেষকৈ ৰবিৰ অৱস্থান ৰাখি আৰু নক্ষত্ৰ প্ৰভাৱ অনুসৰি এই মাহ ফলটো আৰু বিষ ৰাখি এই সময়খিনিত বিশেষকৈ বিষ ৰাখিটো গঠন হৈছে কৃত্ৰিকাৰ নক্ষত্ৰ তিনি চৰণ ৰোহিণীৰ চাৰি চৰণ মৃগশীৰাৰ দুই চৰণ সেনেকৈ ততে নটা চৰণ বা নটা পাট ঠিক এনেকৈ গঠন হৈছে সেইকাৰণে আনফালে বৃক্ষে মানে এই তিনিটা নক্ষত্ৰই যিটো আকৃতি লৈছে সেইটো বৃক্ষ নিচিনা আৰু সাৰ গৰুৰ নিচিনা সেইকাৰণে ইয়াৰ নাম বৃক্ষ হৈছে গতিকে ময়ো কৈছোঁ যে এইটো থুল মূল হৈ যাব যে কোনটো কি নক্ষত্ৰ অহা নাই ইয়াত কমপ্লিট এটা গঠন হিচাপত আহি যাব সামগ্ৰিক হৈ যাব কাৰণ গতিকে মাহ ফল হোৱা না গতিকে কথা হ'ল কি জেঠ মাহত যিসকল জাতক জাতিকা জন্ম পাইছে বা পায় সেই জাতকসকল সাধাৰণতে হয় কি ক্ষমাশীল মনত ৰাখিব চাৰিত্ৰিক বিশিষ্ট হ'ল সেই জাতক হল ক্ষমাশীল চঞ্চলচিত্ৰ তীক্ষ্ণ বুদ্ধিসম্পন্ন এইটো মনত ৰাখিব বিশেষ জাতকসকল অতি বুদ্ধিমান তীক্ষ্ণ বুদ্ধিসম্পন্ন আৰু বিদ্যান হয় পঢ়া শুনাত খুব ভাল হয় ইয়াৰ মূল কাৰণ ইয়ার অধিপতি শুক্র ইয়ার অধিপতি রাখি অধিপতি কিন্তু শুক্র গতিফালেরপরাও কথা হয়ে পড়ে সেই কারণে যে বিদ্যা নয় যে তোমার জন্ম জাতক জাতিকা অল সাধারণত দৃঢ় প্রতিজ্ঞ আর ধৈর্যশীল হওয়া দেখা যায় ধৈর্যশীল ধৈর্য ঠিকই যা ধৈর্য ধরব গম পাই থাকি আপনার কি করার বিষয়বস্তু পয়সা থাকি আপনার কিছু হলেও গম পাই যাব নিজের ক্ষেত্রে এনে মিলে নিমিলে কিন্তু হ'ল নিজৰ কৰ্ম পদ্ধতি স্তিৰ প্ৰতিজ্ঞ নিজৰ যি কৰ্ম কৰিব নিজৰ মন মন নিজৰ মন প্ৰান্তি কৰিব গতিকে সেইফালৰ পৰা তাত কোনোবা সকাহ বাধা কৰিলেও আপোনাৰ নামানে তাৰ আকৰগজ হৈ যায় সেইকাৰণে কিছুমানে ক'ব খোজে অলপ বেপাৰ টাইপ বুলি ক'ব খোজে বিষৰাশীৰ মানুহ বিশেষকৈ বিষ ৰাখি হিচাপতো আৰু আনফালে জেঠ মাহত জন্ম পোৱা তাৰমানে যিহেতু জেঠ মাহৰ জন্ম বয়স মানে সেই ৰা বিশেষকৈ ৰাখি হিচাপতো সেইটো ৰাখি থাকে কাৰণ বিষ ৰাখি যেতিয়া ৰবি থাকে তেতিয়াই হয় কি আমাৰ জেঠ মাহ সেইকাৰণে প্ৰথাটো ইফাল সিফাল হৈ যাব সেইকাৰণে চৰিত্ৰিক বিশিষ্ট বুলি সেনেকুৱা আহি যাব এই জাতক সহজে উত্তেজিত নহয় আমিও কৈছোঁ বিষ সাৰ গৰু স্থিৰ গম্ভীৰ সহজতে নহয় কিন্তু যদি উত্তেজিত হয় এনে উত্তেজিত নহয় সহজতে নহয় অধিৰ স্থিৰ কিন্তু যদি উত্তেজিত হয় সহজে শান্ত নহয় চাৰিটিক বিশিষ্টক আপোনাৰ সহজে উত্তেজিত নহ'ব যদি হয় এবাৰ কিন্তু অকণমান জটিল হয় এতিয়া আগতে আছিল কথা সেইবাবে যে মেখৰাশী জাতকসকল কেনেকুৱা যে খং উঠিলে বেয়াকৈ কৰি দিলে অলপ পিছত ঠাণ্ডা হ'ব কিন্তু বিষৰাশী জাতকসকল নহ'ব একশ্যন একশ্যন প্ৰতি তাৰমানে সেই সেইকাৰণে কৈছোঁ সাৰ গৰুৱে যিহেতু বিষ মানে সাৰ গতিকে যদি নজকাই ভাল যদি বেয়াকৈ জকায় কিন্তু সেই ৰেহাই দুবাৰ টান পায় এই আৰু কথা এটা বিশিষ্ট কিন্তু আনফালে ধৈৰ্য আৰু সতৰ্কতা স্বতঃসিদ্ধ গুণ আনফালে কিন্তু এনে কিন্তু সৃষ্টিৰ গম্ভীৰ গতিকে সেইকাৰণে কৈছে ধৈৰ্য আৰু সতৰ্কতা স্বতঃসিদ্ধ প্ৰতি মুহূৰ্ত সতৰ্ক আনহাতে জাতকৰ এটা গুণ হ'ল কি আনহাতে জাতকৰ হাতত ধন সম্পদ যদি একো খুব ভাল গুণ যদি জাতকত ধন সম্পদো নাথাকে কিন্তু যিটো ছাল চল ছাল চল চল মানে চলন সেই ছাল চলনৰ পৰিপ্ৰেক্ষিতত সেই জাতকক আপুনি দুখীয়া বুলি ক'ব নোৱাৰে ধনী বুলি ক'ব লাগিব কাৰণ খোৱাত যেনেকৈ নহয় খোৱাত মানে ভাল পিন্ধত ভাল কাৰণ অধিপতি শুক্ৰ হৈ থাকে এনেকৈ সেই এটা সাংঘাতিক গুণ সেইটো কাৰণে হৈছে কি যে হাতত পইচা নাথাকিলেও আপুনি পইচা থকা বুলিয়ে ধৰিব লাগিব যিটো চলন ফুৰণ বিষ ৰাখি জাতকসকলৰ অলপ ষ্টাইল আছে আভিৰত্য ষ্টাইল যাক ক'ব পাৰি সেইটো লাগে হাতত নাথাকিব পাৰি কিন্তু আপুনি বাহ্যিক দৃষ্টিত ক'ব নোৱাৰিব যে মানুহটো হাতেৰে টকা পইচা নাই টকা যদি আপুনি বহুত থাকে তেতিয়াও ক'ব নোৱাৰিব আৰু টকা যদি এক পইচাও নে তেতিয়াও আপুনি ধৰিব নোৱাৰিব বিষ বিশেষকৈ যিবিলাক জাতকৰ জেঠ মাহত জন্ম হয় তাৰমানে এইটো হ'ল বিষৰাশীৰ পৰা আহি যায় ফলটো আনফালে কথা এটা কৈছে যে এই জাতকৰ শ্ৰীমতি শক্তি অতি প্ৰবল শ্ৰীমীতি শক্তি প্ৰবল মানে একবাৰ ক'লে মনত থাকি যায় যিকোনো কিতাপ অন্য সাত বাৰ পঢ়ক ই দুবাৰ পঢ়ক সাত বাৰত যিমান আয়ত্ত কৰিব কিন্তু জেঠ মাহত জন্ম পোৱা জাতক জাতিকাসকলে খুব সোনকালে আয়ত্ব কৰিব পাৰে সেইকাৰণে কোৱা হৈছে যে জেঠ মাহত যিবিলাক জাতক জাতিকা জন্ম পায় সেই জাতকসকলৰ স্মৃমতি শক্তি অতি প্ৰবল আৰু যিকোনো কথা অতি সোনকালে আয়ত্ব কৰিবলৈ সক্ষম হয় জাতকে আনন্দ কথা হ'ল জাতকে চল চাটুৰি ভাল নাপায় এই ফাংফুংবিলাক খুব ভাল নাপায় আৰু কোনোবাই যদি অন্যায় কৰে তথাপি যদি কোনোবাই অন্যায় কৰে তে সহজে সময় ক্ষমা কৰি দিয়াৰো বিধৰো নাই তাৰ আগতেই মই কৈছোঁ সৃষ্টিৰ কিন্তু ধৈৰ্য যদি সেই ধৈৰ্য্য বান চিঙি যায় একশ্যন লৈ গ'লে কুঠিত নহয় তাৰ নামেই বৃষ জে অলে কিয় মাহটো অলেকে বক মই কৈছোঁ ৰবি তাত থাকে আনফালে রাখি কি করে বৃক্ষ রাখি নহয় জানো গতি বিষর যে চারিত্রিক গুণ সার গরু সেই বস্তুটে এনে গহন গম্ভীর হয়ে আছে তাক যদি আপনি যদি বেয়াকে জগাব আছে সে আক্রমণ তো করব তার দোষী গুণী সার গরুটি নয় তো দোষী আপনি হব ঠিক সে কথা এই মানুষ আর হেন কারণ সেই কারণে জেঠ মাহর জন্ম পর্যাতকালের এই গুণ থাকে কি যদি কাকো অন্যায় নয় আর ভালো নাপায় যদি কোনোবাই করে ক্ষমা করে দিব সহজ না পায় মনত রাখি কারণ মেমরি তো অল্প স্ট্রং না সহজ পাহরি না যায় কারণ মনে মনে ভাবে এটা শিক্ষা দিমে তার এটা শিক্ষা দিয়ার প্রেক্ষাপটে তার ভাল বলেও কে বেয়া বলে যে ক্ষমা তো হেনা কি আপনি করে আপনি খুঁজে কিলি খাবি কিন্তু বৃক্ষ রাখি মানুষকে জকায় খুঁজি কিলি সেই যে এই জেঠ মাহত জন্ম পোৱা জাতক জাতিকাসকল সাধাৰণতে ভোগ বিলাসী এই মই কলোঁ যে তাৰ একচুৱেলি জেঠ মাহত যে মতা মতামতি প্ৰবল তাতে থাকে ৰবি গতিকে আমাৰ অসমীয়া মাহটো তাতেই হয় বিষ ৰাখিতে হয় যেতিয়া ৰবি তাত সোমায় সেইকাৰণে তাৰ তার শুক্ৰ বৃক্ষ শুক্র গতিকে সেইফালৰ পৰা হয় কি জাতক ভোগবিলাস শুক্ৰৰ কাৰকতা ইয়াৰ কাৰণ বিশেষ অধিপতি শুক্ৰ শুক্ৰৰ কাৰকতাৰ বাবে এনে চৰিত্ৰ হয় আনফালে বিশেষকৈ পিন্ধন উৰাণত চৌখিন যিবিলাক জাতক জেঠ মাহত জন্ম পাব সেই জাতকসকল সাধাৰণতে ভোগবিলাক প্ৰিয় হ'ব চৌখিন প্ৰিয় হয় চৌখিন আমিটো আগতে এটা কৈছোঁ যে টকা পইচা নাথাকিলে আপুনি ক'ব নোৱাৰিব ছাল চৰণত আৰু আনফালে আন এটা এই জাতক জাতিকা আন এটা কথা হ'লে কি এই জাতক জাতিকাসকলৰ আন এটা বৈশিষ্ট্য হ'ল যিটো পুৰণা ৰীতি নীতি সেইসকলৰ প্ৰতি পুৰণি আমাৰ যিটো ৰীতি নীতি সমাজটোৰ নিয়ম সেইটো খুব ভাল ধৰণে মানি চলে তাৰ কাৰণে কোনোবাই কব পি অন্ধবিশ্বাসী বা কিবা কিনা প্রয়োজন কল যে ধর্মীয় যে ধর্মর প্রতি একটা গভীর আস্থা থাকে বিশ্বাস থাকে ভাগ্যর প্রতি একটা খুব গভীর বিশ্বাস থাকে ইমান বেশি থাকে কোনো বেটার অন্ধবিশ্বাস বলে কোবেন বিশেষ করে বৃক্ষাখিয়ে হোক বা জেঠ মত বা জাতক জাতিকার এই কারণে যে পুরা রীতি নীতির ক্ষেত্রে খুব একটা মানে ধর রাখব বিচারা মানি চলে খুব তাৰ কাৰণে কোনোবাই কিবা যদিও কয় কাৰো কথা মানে কোনো বাৰ্তা নাপায় কয় নিজৰ মতে চলি থাকিব যিটো সমাজত চলি আহিছে ৰীতি নীতি নিয়ম সমাজৰ সেইবিলাক খুব গভীৰভাৱে আশা আস্থা ৰাখে আৰু খুব মানে ধৰ্মখন চলি থকা আচাৰ নিয়ম এই জাতকৰ অতি প্ৰিয়মত্য হ'লো সেইটো আগতে মূল কথা হ'ল কি যিহেতু দত্ত গুৰুত্ব অধিপতি সুখ থাকি ধর্মীয় যেটা ভাগ্যফল অনেক কিছু দিছো যে জাতক সকল ভাগ্যফল তো কেনকা হয় ভাগ্যফল বুলিবলৈ হলে এই জাতক বিশেষ করে দে মাস জন্ম বা জাতক সকল ভাগ্যবান বলে কুয়া হয়েছে ঐশ্বর্যশালী ঐশ্বর্যশালী কাক কয় যা টাকা পয়সার অভাব নাথাকে সেইবিলাককে ঐশ্বৰ্যশালী বুলি কোৱা হয় সেইকাৰণে কোৱা হৈছে যে জাতক ভাগ্যৱান ঐশ্বৰ্যশালী আনফালে এটা কথা হ'ল কি উত্তৰাধিকাৰী সূত্ৰে উত্তৰাধিকাৰী সূত্ৰে ধন সম্পত্তি টকা পইচা লাভ কৰে তাৰমানে এই জাতকসকল কোৱা হয় যে যি জাতকৰ মাক দেউতাকো চাকৰি কৰে ক'ব লাগিলে হয়তো আগৰ দিনত হয়তো ককা দেউতাকে হয়তো ভাল সম্পত্তি এৰি থৈ গৈছে সেইবিলাক বিশেষকৈ জেঠ মহ বা সন্তাতক জাতিকাসকলে পাবলৈ সক্ষম হয় সেইটোকে কৈছে যে পাবই বিশ্বাসী জাতকে পিতৃক সম্পত্তি হওক দেউতাক হওক এৰি যোৱা টকা পইচাই হওক হয়তো ককা দেউতাকে এৰি যোৱাই হওক হয়তো আত্মস্বজনৰ কাৰোবাৰ পাব পাৰে কোনোবাই উইল কৰি দিব পাৰে যিসকল জন্ম যত্নত ঠিক সেই নিজাতক জাতিকা পোৱাৰ সম্ভাৱনাটো মেক্সিমাম থাকে তাৰ বাহিৰেও এই জেঠ মাহৰ যিবিলাকৰ জন্ম হয় সেইসকলে মাটি বাৰী সংক্ৰান্ত শ্বেয়াৰ বজাৰত টকা কটালে শ্বেয়াৰ বজাৰ যিবিলাকে মাটি বাৰী সংক্ৰান্ত মানে শ্বেয়াৰ বজাৰত টকা কটালে প্ৰচুৰ অৰ্থাগমৰ সম্ভাৱনা থাকে এই জাতকসকল বিশেষকৈ জেঠ মাহত তাৰ বাহিৰেও আছে যে এই জাতকৰ এটা বিশেষ আন্দ এই জাতক চৰকাৰী চাকৰি উচ্চ পদস্য পদ পোৱাৰ সম্ভাৱনাটো থাকি যায় য'ত কোৱা আছে য'ত চৰকাৰী চাকৰি উচ্চ পদ থাকে কাৰণ এই জাতকে সমাজত বিশেষকৈ চৰকাৰ আৰু ৰাজ্য পৰিচালনা কৰা বিশক্ষণ এটা গুণটো এই বিষাকী জাতকসকলৰ হাতত থাকে মুখ্যক তাতে আছে কাৰণ যাক কয় আমি আমলা কাৰণে চৰকাৰী উচ্চ চাকৰি যিবিলাকে ধৰক যিকোনো লেনদেন শক্তি বা সমাজত মানুহৰ পৰিচালনা কৰা এই গুণটো বিচক্ষণ গুণ কাৰণ অতি বুদ্ধিমান যিহেতু গতিকে কোৱা হৈছে যে প্ৰায় আগৰ হওক এতিয়ালৈকে কোৱা হৈছে আগৰ যিটো ৰজা জমিদাৰ বুলি যিবিলাক আছিল সেইবিলাকক মেক্সিমাম এই জেঠ মাহত জন্ম পোৱা জাতক জাতিকা শাস্ত্ৰত উল্লেখ আছে ঠিক সেইদৰে বৰ্তমান সময়তো যিবিলাক উচ্চ পৰ্যায়ৰ চাকৰিয়াল আছে যিবিলাকে ৰাজ্য চৰকাৰৰ পৰিচালনাত সহযোগ কৰে বা কৰিব পাৰে সেইসকলৰ মেক্সিমাম কিন্তু বিষ ৰাখি অৰ্থাৎ অথবা জেঠ মাহত জন্ম বিষ ৰাখি আৰু জেঠ মাহৰ জন্মৰ ফলাফলটো প্ৰায় একেই হয় এৰিছোঁ নিশ্চয় আপোনালোকে জেঠ মাহৰ জন্ম বা জাতক জাতিকাৰ বিষয়ে কিছু হ'লেও আভাস পালে ভাগ্যৱান ৰাখি ভাগ্যৱান হয় জাতক জাতক অতি বুদ্ধিমান হয় কথা হ'ল জাতক ধিৰ স্থিৰ নিজৰ কৰ্মৰ বাহিৰে নিজে যিটো সিদ্ধান্ত ল'ব সেইটো চূড়ান্ত সিদ্ধান্ত হিচাপত লোৱা দেখা যায় আনৰ হস্তক্ষেপটো যে সিমান ভাল নাপায় অন্যায় ভাল নাপায় এৰিছোঁ সকলোৰে মংগল হওক নতুন বছৰ আহি আছে নিশ্চয় মই আপোনালোকক নেক্সট ইয়াৰ পিছত আহাৰ মাহত যিসকল জাতক জাতিকাই জন্ম পাইছে সেইসকলৰ বিষয়ে কিছু কথা ক'ম এৰিছোঁ